Good morning, friends. So it's like 5:30. Ratipa 5:30 hoise. Moi just hui uthisu aro aji bhabilu ratipa ratipa camera tu loi lao. Karon ratipa camera lua nohoy sadharonte. Bhabilu aji ekdom ratipa pra apnalokok mu morning routine khonu share kora hobo. So hahi hui ase. Joy hui ase. Hi aji okonman bahirole jabo. Gotike moi bhabilu camera tu loi lao aro. सो बोलो इतना मोर फर्स्ट मॉर्निंग रिचुअल्स कि मुख धु लं और तार पद जिम्मेखी पार मैं चेस्ा कर ब्लॉग कर सो फ्रेंड्स मैं इतना चेन्ज कर ललो कपूर तो और इतना मैं सूर्य नमस्कार करम आज मन गई से सूर्य नमस्कार करें गति के दसटा बीसा जिमानटा पारो जिमानटा मानने भगर नलग के पारो सीमानटा मैं कर जा सो बोलो बेसि कथा नक आरम्भ करूँ ओके फ्रेंड्स 30 सूर्य नमस्कार करलो और मन आसे कि देखिसे ऑलरेडी गोटे घामी जामी और एकदम पूरा भागर लगे जाए सो और इतना नक अक देरी ध्यान करम तार पिछत अपना लग पाई सो इतना प्राय 6:45 मान मैं मोर ब्लैक कॉफी कप खाई कारण रातिपुवा मैं आजिकालि चाह खा अक एवॉइडे करूँ रंगा चाह के खाऊं किंतु आज कॉफी खाब मन गल सो कॉफी कप खाऊं और इफाले मैं अक एडिटिंग लागू कारण एक समय हाँ हुई आसे अक तक उठे एक कम नो गए रात जिमानी मैं प्रडक्टिव कम पारो सीमानी चेस्ा करूँ और आजिकल तो भात पानी तो इन बनाब ना रात ब्रेकफास्ट टेंशन तो लब ना गति के मैं अलग मानने रिलेक्सेशन पाँ एनीवेज फ्रेंड्स आज रात मोर कि आजिकाल वर्कआउट कर लं चुल इमान घामे इमान मानने हेरी है प्राय एदिन मूरे मूरे चुली तो धुई थका
আৰু মই কেইদিনমানৰ আগত আপোনালোকক মামা আৰ্থৰ অনিয়ন ৰেঞ্জটোৰ কথা কৈছিলোঁ আৰু মই ইমান ভাল পাইছোঁ, চুলি সৰাটো একেবাৰে কমি গৈছে আৰু এনেও অনিয়ন আমাৰ চুলিৰ কাৰণে বিৰাট ভাল হয়, চুলিটো সৰাটো বন্ধ কৰে, ৰিগ্ৰ'থো কৰে। গতিকে মই মামা আৰ্থৰ এই অনিয়ন হেয়াৰ অইলটো এবাৰ লগাম। অলৰেডি মামা আৰ্থে তেওঁলোকৰ এই বেষ্ট ছেলিং প্ৰডাক্টছকেইটা ৰিলঞ্চ কৰিছে, এটা হৈছে অনিয়ন হেয়াৰ অইল, আনটো হৈছে অনিয়ন হেয়াৰ শ্বেম্পু এইটো, আৰু আনটো হৈছে মামা আৰ্থৰ অনিয়ন কণ্ডিশ্যনাৰ। চ' এই গোটেইকেইটা প্ৰডাক্টছ তেওঁলোকে ৰিলঞ্চ কৰিছে আৰু মই ফাৰ্ষ্টত এতিয়া 6:45 হৈছেতো প্ৰায় 7:45-8 মানলৈ মই চুলিখিনি তেল লগাই থ'ব পাৰিম। চ' এই অনিয়ন হেয়াৰ অইলটোত আছে অনিয়ন চিড অইল, ৰিডেনচেল, ৰিংৰাজ অইল আৰু লগতে আছে এলমণ্ড অইল, যিয়ে আমাৰ চুলিখিনি একদম স্কেল্পৰ পৰা নৰিছ কৰে, লগতে ষ্ট্ৰেণ্ঠেন কৰে, হেল্ডি কৰে, শ্বাইনিয়াৰ কৰে আৰু হেয়াৰ ফল ৰিডিউচ কৰে, আৰু লগতে ই কেমিকেলি ট্ৰিটেড হেয়াৰৰ কাৰণে বিৰাটেই চুইটেবল হয়। এই অইলটোৰ লগত এনেধৰণৰ এটা কম এপ্লিকেটাৰ আহে যিয়ে আমাৰ চুলিৰ একদম ৰুটছখিনিত মানে অইলটো লগাবলৈ সহায় কৰে। চ' মই এনেকৈ লগাই পেলাই ভালদৰে এটা মাছাজ দি দিওঁ আৰু প্ৰায় 1 ঘণ্টামান মই আৰামছে কাম কৰিব পাৰিম আৰু তাৰপিছত শ্বেম্পু কৰি দিম। আৰু লগতে মামা আৰ্থৰ চব প্ৰডাক্টছে ইণ্ডিয়ান হয়, নেচাৰেল হয়, পেৰাবেন ফ্ৰী হয়, মিনাৰেল ফ্ৰী হয়, কোনো ধৰণৰ ছালফেট নাই আৰু টক্সিন প্ৰডাক্টছো নহয়। চ' একেবাৰে ছেফ হয় আপোনাৰ চুলিত ব্যৱহাৰ কৰিবৰ বাবে। আৰু লগতে ফ্ৰেণ্ডছ, মামা আৰ্থ ইজ অল এবাউট গুডনেছ আৰু তেওঁলোকৰ এই গুডনেছটো অকল প্ৰডাক্টছতে নহয়, তেওঁলোকৰ ভেলিউজতো আছে, কাৰণ বাই দ্য এণ্ড অফ 2025 তেওঁলোকে ইনিচিয়েটিভ লৈছে 1 মিলিয়ন ট্ৰিজ প্লেণ্ট কৰিবৰ কাৰণে। আৰু যদি আপোনালোকে মামা আৰ্থৰ কিবা এটা প্ৰডাক্ট ক্ৰয় কৰে, গতিকে সেই প্ৰডাক্টটো তেওঁলোকে এজোপা ট্ৰিৰ লগত বা এজোপা গছৰ লগত তেওঁলোকে লিংক কৰি দিব। গতিকে মামা আৰ্থ প্ৰডাক্টছ ইউজ কৰিলে আপোনালোকৰ নিজৰটো লাভ হ'বই, কিন্তু প্লেনেট আৰ্থৰো বহুত লাভ হ'ব। চ' মই এই ইনিচিয়েটিভটো বিৰাট ভাল পাইছোঁ। চ' ভালদৰে মাছাজ কৰা হৈ গ'ল আৰু লগতে মই কওঁ যে মামা আৰ্থে ৰিচেণ্টলি তেওঁলোকৰ এটা অফিচিয়েল এপো লঞ্চ কৰিলে iOS আৰু এণ্ড্ৰইড ইউজাৰৰ কাৰণে, গতিকে মই ডিছক্ৰিপশ্যন বক্সত ইয়াৰ লিংকটো দি দিম, আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। আৰু যদি ডাউনলোড কৰে তেতিয়াহ'লে আপোনালোকে যেতিয়াই পাৰ্চেজ কৰে মামা আৰ্থৰ প্ৰডাক্টছ তেতিয়াহ'লে এই কুপন কোডটো দি দিব, তেতিয়া আপোনালোকে 20% ইনষ্টেণ্টলি ডিছকাউণ্টো পাব। লগতে মামা আৰ্থৰ প্ৰডাক্টছবিলাক এমেজন আৰু নাইকাতো এভেইলেবল আছে। চ' ফ্ৰেণ্ডছ, মই পুনৰ কফি কাপ খাওঁ আৰু এডিটিঙত লাগি যাওঁ অকণমান। আৰু এটা কথা মই আপোনালোকক ক'বই পাহৰিছোঁ যে মই আজিকালি, আগতে আপোনালোকে দেখিছিলে যে মই মোবাইলত এডিট কৰিছিলোঁ নহ'লে আইপেডত এডিট কৰিছিলোঁ। চ' আজিকালি অকণমান আপগ্ৰেড কৰিছোঁ নিজকে, লেপটপত এডিট কৰিবলৈ মই আচলতে ইমান পাৰফেক্টলি পৰা নাই, কিন্তু মই চেষ্টা কৰি আছোঁ। দুটা এপ আছে এতিয়া, এটা হৈছে ফিল্মোৰা আৰু আনটো হৈছে, ৰ'ব মই চাই লওঁ, মই পাহৰিয়ে যাওঁ, এডব, আৰু এটা হৈছে পাৱাৰ ডাইৰেক্টৰ। এই দুটাতে মই আচলতে এডিট কৰিবলৈ মানে শিকি আছোঁ, মই একদম পাৰফেক্টলি পাৰোঁ বুলি ক'ব নোৱাৰোঁ। এতিয়াও মই সেই মোৰ যোনটো আই মুভিতে মই আপোনালোকৰ আগত ভিডিঅ'জবিলাক ৰেডি কৰি দি আছোঁ, কিন্তু মই সেই আৰু এতিয়াও মই এইটো এটা প্ৰজেক্ট উলিয়াই লৈছোঁ, ইয়াতো মই এতিয়া মানে প্ৰেক্টিচ কৰি আছোঁ আৰু বিৰাট ইণ্টাৰেষ্টিং লাগিছে আচলতে ডাঙৰ স্ক্ৰীণত এডিট কৰাৰ, মানে এইটো ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ মোৰ। আগতে যেতিয়া মই অফিচত আছিলোঁ, গতিকে মোৰ আচলতে অকণমান হাতখন আছে এডিটিঙত, কাৰণ আজি প্ৰায় 10 বছৰ পাৰ হৈ গ'ল। অফিচত যেতিয়া মানে ফুটেজবিলাক ডিলিট মানে এডিট কৰে তেতিয়া মই চাই থাকোঁ এডিটৰৰ লগত, সেই তেনেকৈ আমাৰ অকণমান হাতখন আহি যায়, কেতিয়াবা অকণমান ইন আউট মাৰি বা কাটিবলৈ ডিলিট কৰিবলৈ এইবিলাক অলপ আছেতো, গতিকে কৰিবলগীয়া হয়, সেইকাৰণে মানে হাতখন আহিছে আৰু বিৰাট ইণ্টাৰেষ্টিং লাগিছে। চাওঁ এতিয়া মই এখন এডিট কৰি লওঁ আৰু তাৰপিছত অকণমান দেৰি পিছত একেবাৰে গা পা ধুমগৈ আৰু। মামা আৰ্থৰ অনিয়ন শ্বেম্পুটোত আছে অনিয়ন, প্লেণ্ট কেৰাটিন উইথ এমিনো এচিডছ আৰু চয়া এমিনো এচিডছ, যিয়ে আমাৰ হেয়াৰ ফল ৰিডিউচ কৰে, গ্ৰ'থ কৰে আৰু লগতে ষ্ট্ৰেণ্থ কৰে, শ্বাইন কৰে আৰু নৰিছ কৰে স্কেল্পৰ পৰা, আৰু ই একেবাৰে ছেফ হয় ফৰ কেমিকেলি ট্ৰিটেড হেয়াৰ। এবাৰ শ্বেম্পু লগোৱাৰ পিছত মই এবাৰ মামা আৰ্থৰ অনিয়ন কণ্ডিশ্যনাৰটো লগাম, যিয়ে আমাৰ চুলিখিনি ডিটেংগল কৰিবলৈ সহায় কৰে আৰু লগতে ই আমাৰ চুলিখিনি ছফ্ট, স্মুথ আৰু লগতে ষ্ট্ৰেণ্থ আৰু শ্বাইনিও কৰি তোলে। গুড মৰ্ণিং হাঁহি,
আজি হাঁহি আকৌ মোৰ টি শ্বাৰ্ট ৰাতি মোৰ টি শ্বাৰ্ট পিন্ধি শুইছিলা হয়নে চাওঁ এইফালে মুখখন এতিয়া কোৱা গুড মৰ্ণিং চবকে চাই পেলাই কোৱা গুড মৰ্ণিং যোৱা এতিয়া ব্ৰাছ কৰিবা যোৱা গুড গাৰ্ল যোৱা যাবা না গুড গাৰ্ল যোৱা ওকে ফ্ৰেণ্ডছ মই গা পা ধুই ওলাই আহিলোঁ চুলিখিনিও ধুই দিছিলোঁ এই যোৱাবাৰ মই যেতিয়া দেখাইছিলোঁ মোক চবেই এই টাৱেলখনৰ কথা সুধিছিলে চ' এইখন মই এমেজনৰ পৰা লৈছিলোঁ মই ডেছক্ৰিপশ্যন বক্সত বাৰু দি দিম লিংকটো বিৰাটে ভাল লাগিছে ছফ্ট লাগে চুলিখিনি এই প্ৰডাক্টছকেইটা ইউজ কৰাৰ পাছত এতিয়া শুকালে মানে ডেফিনেটলি মোৰ চুলিখিনি মই যিহেতু আগতেও ইউজ কৰিছোঁ গতিকে ক'ব পাৰোঁ যে বিৰাট ভাল হৈ থাকে চ' এতিয়া মই যিকোনো এটা চেৰাম লগাই দিম চুলিৰ আগখিনিত এনেকৈ একদম ছফ্ট আৰু পূৰা মানে ভাল লাগে আৰু যেতিয়া শুকাই যায় তেতিয়া একদম চিল্কি হৈ থাকে আৰু ফ্ৰিজ ফ্ৰীও হৈ থাকে আৰু মই এতিয়া ধুওঁতেতো গম পাইছোঁ যে মোৰ কিমানখিনি চুলি সৰাটো কমিছে এইটো ৰেগুলাৰলি ইউজ কৰিলে মানে আৰু ডেফিনেটলি আৰু বহুত চুলিখিনি কমি মানে সৰা কমিব অ'কে বাছ হৈ গ'ল এতিয়া মই বাকী পূজা চুজা ব্ৰেকফাষ্ট ব্ৰেকফাষ্ট সেয়া কৰোঁগৈ চ' ব'লক মই প্ৰত্যেকটো প্ৰডাক্টছৰ লিংক ডেছক্ৰিপশ্যন বক্সত দি দিম ব'লক আজি গা চা ধোৱাও হৈ গ'ল হয়নে বহুত সোনকালে কাম হৈ গ'ল আজি চ' ফ্ৰেণ্ডছ এতিয়া 9 বাজিছে আৰু 9 বজাত আমাৰ প্ৰায়খিনি গোটেই কাম হৈ গ'ল হাঁহিকো গা চা ধুৱাই দিলোঁ আজি বাছ ব্ৰেকফাষ্ট কৰিম আৰু তাৰপিছত মই ওলাই যাম গুড ইভিনিং ফ্ৰেণ্ডছ ৱেলকাম টু মাই কিচেন চ' এতিয়া কেইটা বাজিছে 6 বাজি গৈছে আৰু মই কিবা এটা খাবলৈ বনাওঁ বুলি ভাবিছোঁ বনাওঁ মানে কি জাষ্ট 6 কৰিম আৰু এইকেইটা মোৰ আছে ফিছ ফিংগাৰ আৰু ছচেজেছ এইবিলাক মই এতিয়া তেল দিয়ে থৈছোঁ জাষ্ট গৰম কৰি দিম আৰু তাৰপিছত অকণমান পিছত চাহ খাম বেবীয়ে চাহ বনাব আৰু হাঁহিয়ে এতিয়া অকণমান ফ্ৰেছন আপ হৈছে অকণমান তাই তললৈ যাব গতিকে অলপ ঠিক ঠাক কৰিছে চুলি তুলিবিলাক ফণিয়াইছে এতিয়া এইখিনি ফটাফট কৰি লওঁ আৰু তাৰপিছত এইবিলাক খাওঁ তাৰপিছত লাইকে চাহ একাপ খাওঁ আৰু কি হৈছে জানেনে মই এইটো ফিল কৰিছোঁ এইবাৰ লকডাউনত মানে এতিয়াতো বাৰু লকডাউন নাইয়ে কিন্তু যি কি নহওক এইবাৰৰ মানে ছেকেণ্ড ৱেভত মানুহে এইবাৰ ইমান পাকঘৰত সোমাই সোমাই খানা বনোৱা নাই যিমান ফাৰ্ষ্ট টাইম লকডাউনত বনাইছিলে নহয়নে বাৰু এইবাৰ মানুহে বেছিভাগ পিন্ধিলা ফাৰ্ষ্ট লকডাউনত মানুহে বেছিভাগ কেকবিলাক বেক কৰিছিলে কিবা কৰিছিলে এইবাৰ কি কৰিছে আপোনালোকে কওকচোন মই কিন্তু জানো এটা যে এইবাৰ মানুহে লকডাউনত মানে এই ছেকেণ্ড লকডাউনত মানুহবিলাকে কি কৰিছে মেক্সিমাম মই এটা এনালাইজ কৰি পেলাই উলিয়াইছোঁ যে এইবাৰ মানুহে মেক্সিমাম কোনে কি কৰিছে গতিকে আপোনালোকে মোক কমেণ্টত জনাব যে এইবাৰ মানুহে কি কৰিছে এতিয়া আমি খাওঁ মস্তিছে আৰু আজিৰ ব্লগটো ইয়াতে সামৰি দিওঁ কেনেকুৱা লাগিলে আপোনালোকে চাই নিশ্চয় কমেণ্ট কৰি জনাব আশা কৰিছোঁ আপোনালোকে ভাল পাব আৰু আমি পুনৰ লগ পাম অন্য এটা ব্লগত বৰ এটা বিশেষ একো নাই কাৰণ ঘৰতে থাকোঁ ঘৰৰে মানে কিনো কৰিম বৰ এটা বিশেষ কামো নাই গতিকে ব্লগো তেনেকুৱা বহুত এক্সাইটিং বা বহুত কিবা বেলেগ ধৰণৰ ব্লগ আপোনালোকে পোৱা নাই গতিকে সোনকালে সেইটোৱে আশা কৰিছোঁ যাতে এইবিলাক চব ঠিক হৈ যায় পেণ্ডেমিক চব নাইকিয়া হৈ যায় লকডাউন যাতে নাইকিয়া হয় সোনকালে ভাল ভাল ঠাইত যাতে ফুৰিবলৈ যাব পাৰোঁ চ' তেতিয়ালৈ আমি আৰু ভাল ভাল ব্লগছ আপোনালোকৰ ওচৰত আগবঢ়াই দিব পাৰিম চ' আমি পুনৰ লগ পাম অন্য এটা ব্লগত তেতিয়ালৈ হাঁহি থাকিব ফুটি থাকিব আৰু হয়